গুড নিউজ ফৰ এভৰিয়েঞ্চ যিমান টেট কেণ্ডিডেট আছে গোটেই নিউজ ফৰ জব এক্সপেৰিয়েঞ্চ হয় জব এক্সপেৰিয়েঞ্চৰ কাৰণে এটা বহুত ভাল হেল্ল' ফ্ৰেণ্ডছ ডি ডাব্লিউ ই মেৰিট লিষ্ট আৰু ফ্লাড চিটুৱেশ্যন দুটা বস্তুৰ লগত কি সম্পৰ্ক আছে হয় দুয়োটা বস্তুৰ লগত ওতঃপ্ৰোত সম্পৰ্ক আছে কাৰণ ফ্লাড চিটুৱেশ্যন যদি নাথাকিলে অসমত ইমান দিনে ডি ডাবল ই মেৰিট লিষ্ট বাই বাহিৰ ডাবল ই মেৰিট লিষ্ট আৰু ফ্লাড চিটুৱেশ্যনৰ যিটো কথা কৈছোঁ মই হয় ফ্লাড চিটুৱেশ্যনটো আপোনালোকে ঠিকে শুনিছে ফ্লাড চিটুৱেশ্যনটো যদি নাথাকিলে হয় তেতিয়াহ'লে ডি ডাব্লি মেৰিট লিষ্ট ইমান দিনে হয়তো পাব্লিছ হ'লেই হয় ত' এতিয়া অগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ ভিতৰত ডি ডাব্লি মেৰিট লিষ্টটো বাহিৰ হ'ব ইভেন কি জুলাইৰ যদি ফ্লাড চিটুৱেশ্যনটো নৰ্মেল হৈ যায় তেনেহ'লে জুলাইৰ লাষ্ট উইকতো হ'ব পাৰে এয়া এটা চৰ্চৰ খবৰ ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ প্ৰভিজনল মেৰিট লিষ্টটো বাহিৰ হ'ব পাৰে যদি জুলাইত সম্ভৱ নহয় তেনেহ'লে আগষ্টত বাহিৰ হোৱাৰ সম্পূৰ্ণ পচিবিলিটি আছে আপোনালোকৰ আৰু কুৱেশ্যনৰ আলোচনা কৰিম চ' ভিডিঅ' একেলগে চাব এন ওৱান ৰিকুৱেষ্ট ইউ চেনেলটো নহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাওঁ ফ্ৰেণ্ডছ এয়া এটা গুড নিউজ মই আপোনালোকক শুনাই লওঁ আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনতা ভৱনত মাননীয় শিক্ষম মন্ত্ৰী ডক্টৰ ৰণজ পেগুৰ উপস্থিতিত শীৰ্ষ বিষয়াসকলৰ সৈতে শিক্ষা বিভাগ সম্পৰ্কীয় এখন বৈঠকত মিলিত হয় বৈঠকত বিদ্যালয়ৰ শিক্ষাৰ পৰ্যালোচনা শিক্ষকৰ বকেয়া দৰমহা স্নাতক শিক্ষকৰ সকলৰ ফিক্স পেড চাকৰিত যোগ দিয়াৰ পৰা বকেয়া দৰমহা অসম কলেজ কৰ্মচাৰী প্ৰাধিকীকৰণ অধিনিয়ম দুই হাজাৰ দহৰ সলনি প্ৰস্তাৱিত অসম কলেজ কৰ্মচাৰী প্ৰাধিকৰণ দুহেজাৰ চৌব্বিছ আৰু আদৰ্শ আৱাসিক বিদ্যালয়সমূহে আদি বিভিন্ন বিষয় পাৱাৰ পইণ্ট যোগে বুজ লয় বিদ্যালয়সমূহৰ খালী হৈ থকা পদসমূহত নিযু নতুন নিযুক্তি অহাবৰ্ষৰ প্ৰথম ভাগতে দিব পৰাকৈ নিযুক্তিৰ বাবে প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিবলৈ মাননীয় শি মুখ্যমন্ত্ৰী শিক্ষা বিভাগক নিৰ্দেশনা প্ৰদান কৰে ইয়াৰ লগতে শিক্ষা বিভাগৰ সৈতে জড়িত বিভিন্ন বিষয়ত মাননীয় মুখ্যমন্ত্ৰীয়ে বুজ লৈ বিভাগক যাৱতীয় নিৰ্দেশনা প্ৰদান কৰে এইখিনি অৱশ্যে চি এম চাৰে আগতেই কৈছিল সেই কথাখিনিকেই আকৌ ৰিপিট হৈছে যে বিদ্যালয়সমূহত যিমান পদ খালী হৈ আছে গোটেইখিনি পদ হিচাপ কৰি ভেকেঞ্চি লিষ্টটো বাহিৰ কৰি অহা বৰ্ষৰ প্ৰথম ভাগতে নিযুক্তি দিব পৰাকৈ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক নিৰ্দেশ দিছে তো ইয়াৰ ডেফিনেটলি গুড নিউজ ফৰ এভ্ৰি টেট ষ্টেডেণ্টছ যিমান টেট কেণ্ডিডেট আছে গোটেইখিনিৰ কাৰণে এটা গুড নিউজ কাৰণ এইটো ভেকেঞ্চি এইটো এড এডভাৰ্টিচমেণ্ট প্ৰচিডিউৰ শেষ হোৱাৰ লগে লগে নতুনকৈ এডভাৰটিচমেণ্ট হোৱাৰ পূৰ্ণ চান্স আছে আৰু হ'বই এইটো গতিকে যিবিলাক টেড কেণ্ডিডেট আছে তেওঁলোকৰ কাৰণে ডেফিনেটলি এটা গুড নিউজ ফৰ জব এক্সপিৰিয়েঞ্চ হয় জব এক্সপিৰিয়েঞ্চৰ কাৰণে এটা বহুত ভাল ইয়াত চাওক এক লাখ নিযুক্তি সম্পূৰ্ণ হোৱাৰ দিশেৰে অসম চৰকাৰ যিটো প্ৰতিশ্ৰুতি আছিল এক লাখ চাকৰি দিব সেয়া মানে হিচাপ কৰি কৰি দি আছে এতিয়ালৈকে চৈধ্য মাৰ্চ দুহেজাৰ চৌব্বিছ পৰ্যন্ত সাতানব্বৈ হাজাৰ চাৰিশ চৌৱান্নগৰাকী হিচাপটো ৰাখিছে পোন্ধৰ জুলাই দুহেজাৰ চৌব্বিছ একচল্লিছগৰাকী তাৰমানে আজি চৈধ্য জুলাই আজি চৈধ্য জুলাই কালি আকৌ একচল্লিছগৰাকীক নতুন চাকৰি দিব সৰ্বমুঠ সাতানব্বৈ হাজাৰ চাৰিশ পঁচানব্বৈগৰাকী অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বলিষ্ঠ নেতৃত্বত আকৌ নিযুক্তি সমাৰোহ শিক্ষা বিভাগৰ অধীনত একচল্লিছগৰাকী প্ৰাৰ্থীলৈ নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠান হয় আকৌ নতুনকৈ আকৌ ফৰ্টি ওৱানজনৰ নিযুক্তি পত্ৰ দিব এপইণ্টমেণ্ট লেটাৰ উচ্চ শিক্ষা সঞ্চালকালয় অসম বাইছগৰাকী কাৰিকৰী শিক্ষা সঞ্চালকালয় অসম বাৰগৰাকী ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ অসম সাতগৰাকী ইয়াত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ আৰু তেখেতে কালি হয়তো আৰু নতুনকৈ কিবা ঘোষণা দিব পাৰে গতিকে কালিৰ অনুষ্ঠানটো আপোনালোকে যিবিলাক টেট কেণ্ডিডেট আছে তেওঁলোক যাতে দেখে আৰু কি তাতে নতুন কিবা ঘোষণা হোৱাৰ সম্পূৰ্ণ চান্স আছে এয়া চব এটা প্ৰশ্ন এই প্ৰশ্নৰ লগত জড়িত যিবোৰ আছে কেণ্ডিডেট তেওঁলোকৰ উদ্দেশ্য মই প্ৰশ্নটো পিক কৰিলোঁ জানিব বিচাৰোঁ জনাবচোন মোৰ মানে স্পৰ্টছ চাৰ্টিফিকেট আছিল আৰু চাৰ্টিফিকেটটো ভেৰিফাই কৰি পাই ফাইভ মাৰ্কচ পাম বুলি কৈছিল আৰু মোৰ নামৰ এগেইনষ্ট মাৰ্কছটো এণ্ট্ৰি কৰিছিল ছাৰ চান্স আছেনে এড হোৱাৰ ডেফিনেটলি এড হোৱাৰ চান্স আছে কিন্তু আপোনাৰ স্পৰ্টছ লেভেলটো কিমান দূৰ হয় তাৰ ওপৰত ভিত্তি কৰিহে তেওঁলোকে ফাইভ মাৰ্কচ এড কৰিব হয় ডেফিনেটলি যদি আপুনি ষ্টেটৰ প্ৰতি ষ্টেটলৈকে আপুনি খেলিছে তাৰমানে প্ৰতিটো ডিষ্ট্ৰিকৰ প্ৰতিনিধিত্ব কৰি ষ্টেট লেভেললৈ কম্পিটিশ্যনত যোগ দিছিল তেতিয়াহ'লে আপুনি মাৰ্কটো পাব আৰু যিহেতুকে আপোনাৰ আপোনাক এছোৰেঞ্চ দিছে যে হয় আপোনাক ফাইভ মাৰ্কচ দিব গতিকে আপুনি পাব টেনশ্যন ল'ব লগা নাই আৰু এনেকুৱা ধৰণৰ যদি আছে কোনোবা ষ্টেট লেভেললৈকে ষ্টেট লেভেল কম্পিটিশ্যনত মানে পাৰ্টিচিপেট কৰিছে তেতিয়াহ'লে আপোনালোকে ডেফিনেটলি ফাইভ মাৰ্কছ দিব